নমস্কাৰ শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল বিশেষকৈ ৰাজ্যত মাননীয় শিক্ষামন্ত্ৰীগৰাকীয়ে বিদ্যালয় বন্ধক লৈ যি মেছেজ টুইট যোগে ঘোষণা কৰিছিল তাক লৈ শিক্ষকসকলৰ মাজত এক সন্দেহৰ ভাৱ উদয় হৈছে আৰু লগতে এই সিদ্ধান্তক টুকলগী সিদ্ধান্ত অৰ্থাৎ হঠকাৰী সিদ্ধান্ত যাক লৈ ৰাজ্যৰ শিক্ষকসকলে প্ৰতিবাদ কৰিবলৈ বাধ্য হৈছে। শিক্ষানুষ্ঠান বন্ধৰ চৰকাৰৰ টুকলগী সিদ্ধান্তক লৈ ব্যাপক প্ৰতিক্ৰিয়া। অসম চৰকাৰ তথা শিক্ষা বিভাগে একত্ৰীকৰণৰ অচিলাৰে প্ৰায় 1100 বিদ্যালয় বন্ধ কৰিবলৈ ওলোৱা ঘটনাক লৈ ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু শিক্ষা বিভাগৰ এনে কাণ্ডক একমুখে বিৰোধিতা কৰিছে ৰাজ্যৰ বিভিন্ন দল সংগঠনসমূহে। ছাত্ৰ ছাত্ৰী নথকাৰ অজুহাততে চৰকাৰৰ প্ৰতি কৌশলী স্থিতিৰে 1100 বিদ্যালয় তলা ওলমাবলৈ সাজু হৈছে। গুণোৎসৱকে ধৰি বিভিন্ন আঁচনিৰ চমৎকাৰৰ মাজতে চৰকাৰী বিদ্যালয়ৰ পৰা ছাত্ৰ ছাত্ৰীৰ সংখ্যা হ্ৰাস হোৱাটো স্বাভাৱিকতেই উদ্বেগজনক বিষয়। কিন্তু ছাত্ৰ ছাত্ৰী হ্ৰাস কিয় হৈছে তাৰ বিচাৰ বিশ্লেষণৰ পৰিৱৰ্তে চৰকাৰে এতিয়া কম শিক্ষাৰ্থী থকা বিদ্যালয়সমূহ এমালগেশ্যনৰ নামত বন্ধ কৰিবলৈ ওলাইছে। এনে ঘটনাত তীব্ৰ ক্ষোভ প্ৰকাশ কৰি অসম জাতীয় পৰিষদৰ সভাপতি বিশেষকৈ লৰিণজ্যোতি গগৈয়ে কয় যে অসম চৰকাৰে 1100 চৰকাৰী বিদ্যালয় বন্ধ কৰাৰ বাবে উঠি পৰি লাগিছে। ৰাজহুৱা খণ্ডৰ শিক্ষা ব্যৱস্থা ধ্বংস কৰি দিব খোজা হৈছে যাতে ব্যক্তিগতকৰণৰ বাট সহজ হয়। সাধাৰণ মানুহে এটা সময়ত স্থাপন কৰা এই বিদ্যালয়সমূহক বন্ধ কৰিবলৈ চৰকাৰে চলোৱা প্ৰক্ৰিয়াক লৈ ক্ষোভ উজাৰি গগৈয়ে কয় যে উত্তৰ পূৰ্বাঞ্চলৰ আটাইতকৈ যিখন দামী বিদ্যালয় সেইখনেই হৈছে মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ। যিখন ৰাজ্যত মুখ্যমন্ত্ৰীয়ে ব্যক্তিগত বিদ্যালয় খোলে তেওঁলোকে চৰকাৰী খণ্ডৰ বিদ্যালয়ৰ প্ৰতি দায়বদ্ধ হ'ব কেনেকৈ? একত্ৰীকৰণৰ নামত বা বিচাৰ নকৰাকৈ যধে মধে বিদ্যালয় বন্ধ কৰাৰ চৰকাৰৰ প্ৰক্ৰিয়াক লৈ অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীয়েও তীব্ৰ ক্ষোভ প্ৰকাশ কৰিছে। এই সন্দৰ্ভত শিক্ষক সন্মিলনৰ প্ৰধান সম্পাদক ৰাতুল গোস্বামীয়ে কয় যে নিয়ম অনুসৰি বিদ্যালয় একত্ৰীকৰণ সন্দৰ্ভত এখন সমিতি গঠন কৰিব লাগে আৰু এই সমিতিয়ে সৰজমিন তদন্ত কৰি বিদ্যালয়খন একত্ৰীকৰণ কৰাৰ বাবে যোগ্য হয়নে নহয় সেই সিদ্ধান্ত ল'ব লাগে। কিন্তু আশ্চৰ্যজনকভাৱে একত্ৰীকৰণ প্ৰক্ৰিয়াৰ বাবে গঠিত সমিতিয়ে কোনো সৰজমিন তদন্ত নকৰিয়েই উল্লেখ কৰি গোস্বামীয়ে কয় যে একত্ৰীকৰণৰ নামত যধে মধে বিদ্যালয় বন্ধ কৰা উচিত নহয়। তদুপৰি একত্ৰীকৰণৰ নামত বিদ্যালয় বন্ধ নহয় বুলি শিক্ষামন্ত্ৰীয়ে কোৱা কথাটো আচলতে শুদ্ধ নহয়। দুখন বিদ্যালয় একত্ৰীকৰণ কৰিলে নিশ্চিতভাৱে এখন বিদ্যালয় বন্ধ হ'বই বুলি ব্যক্ত কৰে আৰু শিক্ষক সন্মিলনৰ প্ৰধান সম্পাদকগৰাকীয়ে। এতিয়া মাননীয় শিক্ষামন্ত্ৰীগৰাকীয়ে স্পষ্টীকৰণ কৰিছে যে বিদ্যালয় বন্ধ নহয়। এতিয়া দুখন বিদ্যালয় অৰ্থাৎ যিখন এমালগেশ্যন কৰি আনটোৰ লগত মাৰ্চ হ'ব নিশ্চয় এটা বন্ধ হ'ব। গতিকে পেপাৰত যিটো হেডলাইন প্ৰকাশ পাইছিল সেই হেডলাইন আছিল শুদ্ধ। গতিকে পেপাৰত যিটো হেডলাইনৰ স্পষ্টীকৰণ বিদ্যালয় বন্ধ হ'ব বুলি ভুৱা শিক্ষামন্ত্ৰীয়ে যি কৈছে এইটো ভুৱা কেতিয়াও নহয়। এই বিদ্যালয় বিশেষকৈ মাৰ্চ হোৱা মানে কি আগৰ বিদ্যালয়খন মৰি গ'ল, নতুন বিদ্যালয়ৰ লগত চামিল হোৱাৰ লগে লগে এটা সমস্যাটো আহি পৰিল। বিশেষকৈ পেপাৰত আৰু এটা প্ৰকাশ পাইছে আওপকীয়াকৈ শিক্ষামন্ত্ৰী স্বীকাৰ একত্ৰীকৰণৰ অচিলাৰে চৰকাৰে বন্ধ কৰিব বিদ্যালয়। শিক্ষাৰ্থীৰ সংখ্যা কম থকা অচিলাৰে 11,000 শিক্ষানুষ্ঠান বন্ধ কৰিবলৈ ৰাজ্য চৰকাৰে তৎপৰ চলোৱাৰ সন্দৰ্ভত অসমীয়া প্ৰতিদিনত বাতৰি প্ৰকাশৰ পিছতে ৰাজ্যজুৰি ক্ষোভ প্ৰক্ৰিয়াৰ সৃষ্টি হৈছে। এনে প্ৰক্ৰিয়াৰ মাজতে শিক্ষামন্ত্ৰী ডক্টৰ ৰমেশ পেগুৱে সামাজিক মাধ্যমযোগে ছাত্ৰ ছাত্ৰী থকা শিক্ষানুষ্ঠানসমূহ একত্ৰীকৰণ হ'ব বুলি স্বীকাৰ কৰিছে। আনকি অসমীয়া প্ৰতিদিনৰ বাতৰিৰ সত্যতা প্ৰমাণিত কৰি খোদ শিক্ষামন্ত্ৰীগৰাকীয়ে 15গৰাকী আৰু 30গৰাকীতকৈ কম ছাত্ৰ ছাত্ৰীৰ সংখ্যা থকা তালিকা সামাজিক মাধ্যমত আপলোড কৰি একত্ৰীকৰণৰ কথা স্বীকাৰ কৰে। এই সন্দৰ্ভত এটা টুইটত শিক্ষামন্ত্ৰী ডক্টৰ পেগুৱে কয় যে বহনক্ষম ছাত্ৰ ছাত্ৰীৰ সংখ্যা নথকা বিদ্যালয়সমূহ ওচৰা ওচৰিকৈ থাকিলে একত্ৰীকৰণ হ'ব। অৱশ্যে নাও বুলিলেও টিঙৰ পৰা ননমা শিক্ষামন্ত্ৰীয়ে একত্ৰীকৰণৰ ফলত কোনো বিদ্যালয় বন্ধ নহয় আৰু কোনো ছাত্ৰ ছাত্ৰী শিক্ষাৰ পৰা বঞ্চিত নহয় বুলি বক্তব্য কৰিছে। শিক্ষামন্ত্ৰীগৰাকীৰ এনে
মন্তব্যক লৈ বিৰূপ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। অতি সহজ অৰ্থত 2-3খন বিদ্যালয় একলগ কৰি একত্ৰীকৰণ প্ৰক্ৰিয়া সম্পন্ন হয়, কিন্তু 2-3খন বিদ্যালয় একত্ৰীকৰণ কৰাৰ পিছত এখন বা দুখন বিদ্যালয় কেনেদৰে বন্ধ নোহোৱাকৈ থাকিব তাক লৈ প্ৰশ্নৰ অৱতাৰণা হৈছে। শিক্ষামন্ত্ৰীয়ে বিদ্যালয় বন্ধ নহয় বুলি চাফাই গালেও আচলতে একত্ৰীকৰণ অচিলাৰে চৰকাৰে ইখনৰ পিছত সিখন বিদ্যালয় বন্ধৰ সন্তৰ্পণ প্ৰক্ৰিয়া চলাই থাকোঁতে জল পটপট হৈ পৰিছে। ছাত্ৰ-ছাত্ৰী নথকা বিষয়টো সামাজিক মাধ্যমত আপলোড কৰি শিক্ষামন্ত্ৰীগৰাকীয়ে পাকে প্ৰকাৰে একত্ৰীকৰণ প্ৰক্ৰিয়াক ন্যায্যতা দিবলৈ কৰা প্ৰচেষ্টাৰ এক অংশ বুলিও চৰ্চিত হৈছে। আৰু ৰাজ্যৰ যি লিষ্ট প্ৰকাশ পাইছে, কোন কোন বিদ্যালয় বা কিমান ষ্টুডেণ্ট আছে, যিটো বিশেষকৈ ডাটাটো প্ৰকাশ পাইছে, সেইটো কেতিয়াও শুদ্ধ নহয়। কিয়নো বহুতো স্কুলৰ যিটো ৰেমছ শিক্ষাসেতু এপছ আছে, সেই এপৰ জৰিয়তে বহুতো শিক্ষকে ছাত্ৰ ছাত্ৰীৰ সঠিক হিচাপটো দিব পৰা নাই। কিয়নো মোবাইলত বহুতো খেলিমেলি সৃষ্টি হৈছে, কিছুমান ফটো আপলোড নহয়, নাইবা কিছুমান যেতিয়া এটেণ্ডেঞ্চ দিবলৈ যায় বহুতৰ ছবি বা ছিষ্টেমত তেওঁলোকে আপলোড দিওঁতে বা ভেৰিফাই কৰোঁতে প্ৰব্লেমৰ সন্মুখীন হৈছে। আৰু প্ৰব্লেমৰ সন্মুখীন হোৱাৰ লগে লগে সেই ছাত্ৰ বা ষ্টুডেণ্টজন কি হৈছে, এবচেণ্ট দেখাইছে। গতিকে কিছুমান নাম ৰেজিষ্ট্ৰেশ্যন কৰিব পৰা নাই। এনেকৈ যদি চলি থাকে তেতিয়াহ'লে শিক্ষকৰ স্কুলত ছাত্ৰ ছাত্ৰী থাকিব, কিন্তু ৰেজিষ্ট্ৰেশ্যনো দেখাব নাই। গতিকে এই ডাটাটো কালেক্ট কৰিছে সম্পূৰ্ণ নেটৰ পৰা, শিক্ষা সেতু এপৰ পৰা। গতিকে শিক্ষা সেতু এপত বহুতো ষ্টুডেণ্টৰ ডাটা এতিয়ালৈকে আপডেট হোৱা নাই। আপডেট হ'লেহে নিশ্চয় ইয়াৰ ফাইনেল সিদ্ধান্তটো গম পালোঁ হয়। গতিকে অতি কম সময়ৰ ভিতৰত কোনো লাষ্ট ডেট নিদিয়াকৈ যি লিষ্ট ওলাইছে সেইটোক লৈ এক সন্দেহৰ সৃষ্টি হৈছে। গতিকে আমি আশা কৰোঁ এটি সুফল নিশ্চয় আহিব, ইয়াৰ সমাধান অতি সোনকালেই হ'ব। তাৰে কামনা কৰি এই ভিডিঅ'টো আজি সামৰি মাৰিবলৈ আহিছোঁ। আৰু ছাৰ্ভেদাৰসকল, আপোনালোকলৈ এটি অনুৰোধ, আশা কৰোঁ আপোনালোকে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে ওচৰতে থকা বেল আইকনখন প্ৰেছ কৰিবলৈ নাপাহৰিব আৰু অল অপশ্যনটো টিপিবলৈ নাপাহৰিব। কিয়নো ভিডিঅ'সমূহ গুৰুত্বপূৰ্ণ আপডেটসমূহ আপোনালোকক ইউটিউবৰ জৰিয়তে প্ৰচাৰ কৰাৰ সময়ত আপোনালোকে পোনপ্ৰথমে পাই যাব, যদি ন'টিফিকেশ্যনৰ বেল আইকনটো অন কৰি থৈ দিয়ে, অল অপশ্যনত ক্লিক কৰি থৈ দিয়ে। তো আশা কৰোঁ আপোনালোকে নিশ্চয় ভিডিঅ'টোৰ জৰিয়তে উপকৃত হৈছে আৰু এনেকুৱা গুৰুত্বপূৰ্ণ আপডেট আৰু ভেঞ্চাৰ স্কুলৰ আপডেট লগতে টিউটৰ শিক্ষকসকলৰ আপডেট সময়মতে আপোনালোকক দিবলৈ চেষ্টা কৰিম। জয় আই অসম, ধন্যবাদ।